हेलो फ्रेंड्स हालोई टेकर এটা নতুন ভিডিওলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো তো আপোনালোকৰ বেছি ভাগে নিশ্চয় জিও সিম ইউজ কৰে আৰু আপোনালোকে যেতিয়া ৰিচাৰ্জ কৰিবলৈ দোকানত যায় তেতিয়া আপোনালোকে যদি 399 ৰ ৰিচাৰ্জটো কৰে তেতিয়া আপোনালোকে 399 এ দিব লগা হয় তাতে কোনো আপোনালোকে ডিসকাউন্ট নাপায় কিন্তু আজিৰ এই ভিডিওটোত মই আপোনালোকক কেনেকুৱা এটা মেথডৰ বিষয়ে কম যিটোত আপোনালোকে 399 ৰ ৰিচাৰ্জটো পাব 349 ত বা 349 ৰ ৰিচাৰ্জটো পাব আপোনালোকে মাত্ৰ 299 তে অৰ্থাৎ আপোনালোকে প্ৰতিটো ৰিচাৰ্জত 50 টকা কমকৈ হৈ যাব কিন্তু যদি আপোনালোকে এই মেথডটোৰ বিষয়ে জানিব বিচাৰে তেনেহলে ভিডিওটো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক আৰু যদি আপোনালোকে অনলাইন আৰ্নিং বা সিনেমা অতি সহজকৈ পৰা ডাউনলোড কৰিব পাৰিব এই সকলো বিষয়ে যদি আপোনালোকে জানিব বিচাৰে তেনেহলে মোৰ আগৰ ভিডিওবিলাক চাব পাৰে আপোনালোকে ভিডিওটোৰ তলত ডেসক্ৰিপচনত লিংকটো পাই যাব তো फ्रेंड्स जी সকলৰ জিও ফাই আছে তেওঁলোকৰ মোবাইলত নিশ্চয় মাইজিও নামৰ এপটো আছে যদি নাই তেনেহলে আপোনালোকে প্লে ষ্টৰৰ পৰা মাইজিও এপটো ডাউনলোড কৰি ল'ব পাৰিব তাৰপিছত এই ট্ৰিকটোৰ বাবে আপোনালোকে প্ৰথমতে মাইজিও এপটো ওপেন কৰি ল'ব তাতে আপোনালোকৰ একাউন্ট ডিটেইলছ খিনি গোটেইখিনি দেখাব আৰু তাৰে তলত আপোনালোকে কেইটামান অপচন পাব হোম ৰিচাৰ্জ মাই ভাউচাৰ তেনেকুৱা কেইটামান অপচন পাব তাতে আপোনালোকে তলত মাই ভাউচাৰত ক্লিক কৰি দিব আপোনালোকে যেতিয়া জিও ৰিচাৰ্জ কৰে 399 349 তেনেকুৱা যেতিয়া ৰিচাৰ্জ কৰে তেতিয়া জিও প্ৰতিটো ৰিচাৰ্জতে আপোনাৰ একাউন্টত 50 টকাৰ 8 ঘনকৈ ভাউচাৰ ঘুমাই দিয়ে তো আপোনালোকে ইয়াতে মোৰ চাব পাৰে 50 টকাৰ 31 খন ভাউচাৰ আছে তো এই ভাউচাৰ বিলাকৰ পৰা আপোনালোকে একখন ভাউচাৰত যেটো 50 টকা আপোনালোকে নেক্সট ৰিচাৰ্জ কৰিলে এই ভাউচাৰবোৰৰ পৰা 50 টকাকৈ কমতে ৰিচাৰ্জ কৰিব পাৰিব তো আপোনালোকে মাই ভাউচাৰত গৈ এটো চাই ল'ব পাৰিব ইয়াৰ কাৰণে আপোনালোকে তলত ৰিডিম বুলি যেটো অপচন আছে হেতুত ক্লিক কৰিলে আপোনালোকে ইয়াতে ভাউচাৰটোৰ বিষয়ে সকলো ডিটেইলছ পাই যাব ইয়াতে দিয়া আছে আপোনালোকে ডাটা প্লেন যদি ৰিচাৰ্জ কৰে তেনেহলে 300 ৰ ওপৰত ৰিচাৰ্জ কৰিব লাগিব আৰু যদি আপোনালোকে এক্সট্ৰা যদি 4G ডাটা পেক যদি ইউজ কৰে তেনেহলে আপোনালোকে 100 টকাৰ ওপৰত ৰিচাৰ্জ কৰিলে হৈ যাব তাৰ পিছত তলত ইয়াতে ৰিচাৰ্জ বুলি যেটো অপচন আছে হেতুত ক্লিক কৰি দিব ইয়াতে ক্লিক কৰাৰ লগে লগে আপোনালোকক ইয়াতে গোটেই প্লেন বিলাক দেখাই দিব 349 399 149 গোটেইখিনি পেক দেখাই দিব ইয়াতে আপোনালোকে চাব পাৰে ডাটা পেকো আছে 10151 আপোনালোকক ইয়াতে মই 349 ৰ ৰিচাৰ্জটো কৰি দেখুৱাম প্লেনটোত ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াতে চাব পাৰে 349 এ দেখাই আছে কিন্তু তলত এটা এপ্লাই বুলি অপচন আছে ভাউচাৰটো এপ্লাই কৰাৰ এটা অপচন আছে হেতুত ক্লিক কৰি আপোনালোকে 50 টকাৰ ভাউচাৰটো চুজ কৰিব তাৰে তলত এপ্লাইত ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে ইয়াতে আপোনালোকে চাব পাৰে 349 ৰ ৰিচাৰ্জ আছে আৰু ইয়াতে দেখাই আছে 299 অৰ্থাৎ 50 টকা কমি গৈছে এনেকৈ আপোনালোকে 101 টকাৰ ৰিচাৰ্জটো মাত্ৰ 51 টকাতে কৰিব পাৰিব তাৰ পিছত তলত বহুত কেইটা পেমেন্ট অপচন আছে এটিএম কাৰ্ড নেট বেংকিং যিকোনো এটাৰ পৰা আপোনালোকে ৰিচাৰ্জটো কৰি ল'ব পাৰিব কেনে লাগিল ভিডিওটো জনাব মোক কমেন্ট বক্সত যদি ভাল লাগিছে তেনেহলে লাইক কৰিব আৰু যদি নতুনকৈ আহিছে তেনেহলে ভিডিওটোৰ তলত এটা ৰঙা সাবস্ক্ৰাইব বাটন আছে এটো ক্লিক কৰি দিব তাৰ কাষতে এটা বেল আইকন আছে হেটো ক্লিক কৰি দিব তো আজিলৈ মানে নেক্সট ভিডিওত লগ পাম ধন্যবাদ জয় অসম